জনে স্টুডিওত মজা হবি রাজ্যত পুনৰ চলিছে প্ৰশাসনৰ বুল্লজাৰ আৰু এবা করিমগঞ্জত আৰক্ষী চলালে আৰক্ষী প্ৰশাসনে চলালে এই উচ্ছেদ অভিযান দীৰ্ঘনৰ পৰা অবৈধভাৱে চৰকাৰী ভূমি দখল কৰি আহিছিল বহু লোকে আৰু বারে বারে জাননী দিয়াৰ পিছতো এই সকল লোকে কিন্তু ভূমি খালী কৰি দিয়া নাছিল যাৰ পিছত আজি করিমগঞ্জত এইদৰে প্ৰশাসনৰ এতিয়া বুল্লজাৰ চলিছে উচ্ছেদ অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে ৰাজ্যত পুনৰ চৰকাৰৰ উচ্ছেদ অভিযান আৰু ৰাজ্যত পুনৰবাৰ চলিছে প্ৰশাসনৰ বুল্লজাৰ করিমগঞ্জত চলিল প্ৰশাসনৰ উচ্ছেদ অভিযান আৰু করিমগঞ্জত চলিছে প্ৰশাসনৰ এই উচ্ছেদ অভিযান করিমগঞ্জ চহৰৰ ঘাটলাইন এলেকাত প্ৰশাসনে এইদৰে উচ্ছেদ অভিযান চলাইছে দীৰ্ঘদিন ধৰি চৰকাৰী ভূমি বেদখল কৰি আহিছিল বহু লোকে আৰু চৰকাৰী ভূমি দখল কৰি অবৈধভাৱে বাস কৰি আহিছিল বহু লোকে জাননী দিয়াৰ পিছতো খালী কৰা নাছিল বেদখলকৃত ভূমি অবশেষত করিমগঞ্জ প্রশাসনে বিশাল আরক্ষী বাহিনী লৈ চলালে এই উচ্ছেদ অভিযান উচ্ছেদিত ভূমি সরকারে নির্মাণ করব জনজাতীয় শিক্ষার্থীর বাবে হোস্টেল রাজ্যত অবৈধ বেদখলকারীর বিরুদ্ধে দয়ালয় ক্ষমতায় নীতি অবলম্বন করেছে সরকার তথা প্রশাসনে যিকোনো ঠাইত অবৈধভাবে ভূমি দখল করে যে সকল লোকে বাস করে আছে তেওঁলোকৰ ওপৰত এদৰে উচ্ছেদ চলোৱা দেখিবলৈ পোৱা গৈছে লাগিলেখীয়া পোনাপুৰীয় হওক বা ৰাজ্য অন্যান্য প্ৰান্তে নহওক কিয় মুঠৰ ওপৰত যিসকলে অবৈধভাৱে চৰকাৰী ভূমি দখল কৰি আহিছে বা চৰকাৰী ভূমি দখল কৰি যিসকলে দীৰ্ঘদিনৰ পৰা বসবাস কৰি আহিছে ঘৰ দুৱাৰ সাজি আহিছে দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান আদি নিৰ্মাণ কৰি তাত তেওঁলোকে পৰিয়াল পোহপাল দি আহিছে সেইসকল লোকৰ ওপৰত এইদৰে উচ্ছেদ অভিযান চলোৱা হৈছে মুঠৰ ওপৰত যিসকলে চৰকাৰী ভূমি অবৈধভাৱে দখল কৰিব সেইসকলৰ নিস্তাৰ নাই অবৈধ বেদখলকাৰীৰ ওপৰত চৰকাৰে দয়া নাই ক্ষমা নাই নীতি এইদৰে অৱলম্বন কৰা দেখিবলৈ পোৱা গৈছে আৰু করিমগঞ্জত এইদৰে এইসকল লোকে অবৈধভাৱে চৰকাৰী ভূমি দখল কৰি দীৰ্ঘদিনৰ পৰা বসবাস কৰি আহিছিল করিমগঞ্জ চহৰৰ ঘাটলাইন এলেকাত এইদৰে বহু লোকে চৰকাৰী ভূমি দখল কৰি এইদৰে বাস কৰি অহা দেখিবলৈ পোৱা গৈছিল আৰু বারে বারে সেইসকল লোকক সেই চৰকাৰী ভূমি খালী কৰি দিবলৈ বারে বারে তেওঁলোকক জাননী দিয়া হৈছিল কিন্তু বারে বারে জাননী দিয়াৰ পিছতো এইসকল লোকে ভূমি খালী কৰি দিয়া নাছিল যাৰ ফলস্বরূপে আজি এইদরে প্রশাসনে বুলডোজার চলালে এই সমূহ লোকর ঘরের উপর আর এইদরে উচ্ছেদ অভিযান চলাইছে প্রশাসনে করিমগঞ্জ প্রশাসনে বিশাল আরক্ষী বাহিনীর লগত লৈ এইদরে উচ্ছেদ অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে যেহেতু বারে বারে জাননী দিয়া হৈছিল চৰকাৰী ভূমি দখল কৰি যিসকল লোকে ব্যৱসায়িক প্ৰতিষ্ঠান দোকান পোহাৰ নিৰ্মাণ কৰি বা ঘৰ দুৱাৰ সাজি বাস কৰি আহিছে তেওঁলোকক বাৰে বাৰে জাননী দিয়া হৈছিল যে চৰকাৰী ভূমি তেওঁলোকে মুকলি কৰি দিব লাগে খালী কৰি দিব লাগে কিন্তু জাননী দিয়াৰ পিছতো এইসকল লোকে ভূমি খালী কৰি দিয়া নাছিল বুলি অভিযোগ উত্থাপন হৈছিল যাৰ পিছতে আজি করিমগঞ্জ প্ৰশাসনে এইদৰে বৃহৎ আৰক্ষী বাহিনী লগত লৈ এইদৰে উচ্ছেদ চলোৱা দেখিবলৈ পোৱা গৈছে করিমগঞ্জ চহৰৰ ঘাটমান এলেকাত চলিছে প্ৰশাসনৰ এই উচ্ছেদ অভিযান উচ্ছেদিত ভূমিত চৰকাৰে জনজাতীয় শিক্ষাৰ্থীৰ বাবে হোষ্টেল নিৰ্মাণ কৰিব আৰু এই উচ্ছেদিত ভূমিত এইদৰে জনজাতীয় শিক্ষাৰ্থীৰ বাবে হোষ্টেল নিৰ্মাণ কৰিব বুলি জানিব পৰা গৈছে আৰু এইদৰে এইসকল লোকৰ ওপৰত চলোৱা হৈছে উচ্ছেদ উচ্ছেদ অভিযানৰ পিছতেই লোকসকলৰ এতিয়া হাহাকাৰ অৱস্থা হৈছে যিহেতু তেওঁলোকে এইদৰে উচ্ছেদিত এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে তেওঁলোক ক'ত যাব কি কৰিব তেওঁলোকে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে এনেধৰণৰ উচ্ছেদৰ পিছতে যিহেতু প্ৰশাসনে এতিয়া এইসকল লোকৰ ওপৰত এইদৰে উচ্ছেদ অভিযান চলাইছে বহু লোকে এইদৰে চৰকাৰী ভূমি অবৈধভাৱে দখল কৰি বসবাস কৰি আহিছিল আৰু বাৰে বাৰে জাননী দিয়াৰ পিছতো চৰকাৰী ভূমি খালী কৰি দিয়া নাছিল যাৰ ফলস্বরূপে আজি এইদরে প্রশাসনে বৃহৎ আরক্ষী বাহিনীর দল লগত লৈ এইদরে উচ্ছেদ চলাবলগীয়া হয় আর এই উচ্ছেদ অভিযানের পিছতে এতিয়া উচ্ছেদিত ভূমি সরকারে নির্মাণ করব জনজাতীয় শিক্ষার্থীর বাবে হোস্টেল অবকর ঘটনাক লৈ এইদরে এক উত্তপ্ত পরিস্থিতির সৃষ্টি হওয়া দেখিবলৈ পোৱা গৈছে করিমগঞ্জ ঘাটলাইন এলাকাত চলিছে প্রশাসনের এইদরে উচ্ছেদ অভিযান ট্রাইবেল হোস্টেল জগাটা ল্যান্ড ট্রাইবেল হোস্টেলে দেওয়া হয়েছে তবে যে দোকান ঘরটা ভাঙ্গা চলছে এটা আমরা 13 তারিখ ওদেরকে নোটিশ দিয়েছি আমরা দুবার কোনো রেসপন্স করিনি আজকে আমরা এসে ওটা দেওয়ার করে দিচ্ছি ট্রাইবেল হোস্টেলের